হয় নিশ্চিতভাৱে ক'ব লাগিব ৰাজ্য চৰকাৰে ৰাজ্যৰ 34খন বিদ্যালয় বন্ধ কৰি দিয়া যিটো সিদ্ধান্ত গ্ৰহণ কৰিছে তাৰে এখন বিদ্যালয় হৈছে তিতাবৰ আমগুৰিখাত উচ্চ মাধ্যমিক বিদ্যালয় আৰু এই মুহূৰ্তত মই তিতাবৰ আমগুৰিখাত উচ্চ মাধ্যমিক বিদ্যালয়ৰ সন্মুখত উপস্থিত হৈ আছোঁ আৰু এই বিদ্যালয়সমূহ সামগ্ৰিক দৃশ্য দেখাই আছোঁ যিহেতু বিদ্যালয়খন বৰ্তমান পাঠদান চলি আছে আৰু যিহেতু আমি ভিতৰলৈ সোমাই নাযাওঁ পাঠদান চলি থকাৰ বাবে যিহেতু আমি শৈক্ষিক পৰিৱেশ বিনষ্ট নকৰোঁ আৰু আমি সেইবাবে আমি বাহিৰৰ পৰা সামগ্ৰিক দৃশ্য দেখাইছোঁ আৰু যিহেতু ৰাজ্য চৰকাৰে সিদ্ধান্ত গ্ৰহণ কৰিছে যে 2021-22 বৰ্ষৰ হাইস্কুল শিক্ষান্ত পৰীক্ষা যিসমূহ বিদ্যালয় ফলাফল শূন্য হৈছিল সেই শূন্য হোৱা বিদ্যালয়সমূহৰ বন্ধ কৰি দিয়া সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু তাৰে এখন বিদ্যালয় হৈছে আমগুৰিখাত উচ্চ মাধ্যমিক বিদ্যালয় আৰু এই বিদ্যালয়খনৰ 3জন শিক্ষাৰ্থীয়ে হাইস্কুল শিক্ষান্ত পৰীক্ষাত অৱতীৰ্ণ হৈছিল কিন্তু এজনো শিক্ষাৰ্থী উত্তীৰ্ণ নহ'ল যাৰ ফলত এই বিদ্যালয়খন বন্ধ কৰি দিয়া সিদ্ধান্ত গ্ৰহণ কৰিছে লৈছে ৰাজ্য চৰকাৰে আৰু যোৰহাট জিলাৰ সৰ্বমুঠ 5খন বিদ্যালয় বন্ধ কৰি দিয়া সিদ্ধান্ত গ্ৰহণ কৰিছে ৰাজ্য চৰকাৰে আৰু এই মুহূৰ্তত মোৰ সৈতে উপস্থিত আছে এই বিদ্যালয়খনৰ প্ৰাক্তন ছাত্ৰ মই পোনে পোনে প্ৰাক্তন ছাত্ৰজনৰ ওচৰত যাব বিচাৰিছোঁ আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু 1983 চনতে স্থাপিত হোৱা আমগুৰিখাত এই বিদ্যালয়খন ফলাফল শূন্য হোৱাৰ বাবে ৰাজ্য চৰকাৰে বন্ধ কৰি দিয়া সিদ্ধান্ত লৈছে আপুনি স্থানীয় ব্যক্তি তথা প্ৰাক্তন ছাত্ৰ হিচাপে কি ক'ব বিচাৰে সঁচাকৈ বিষয়টো অতি দুৰ্ভাগ্যজনক এই আমগুৰিখাত উচ্চ মাধ্যমিক বিদ্যালয়খন পৰ্বতে আমগুৰিখাত উচ্চ মাধ্যমিক বিদ্যালয় নাছিল ডক্টৰ আব্দুল মুনাফ মধ্য ইংৰাজী বিদ্যালয় আৰু আমগুৰিখাত মানে এল পি স্কুল বুলি আছিল পিছত মানে 3খন বিদ্যালয় একত্ৰীকৰণ কৰাৰ পিছত আমগুৰিখাত উচ্চ মাধ্যমিক বিদ্যালয় নামেৰে নামাকৰণ কৰা হ'ল আৰু এই বিদ্যালয়খন প্ৰতিষ্ঠা যিসকল স্বনামধন্য ব্যক্তিয়ে প্ৰতিষ্ঠা কৰি গৈছিল তেখেতলোক আজি এই পৃথিৱীত নাই তথাপি তেখেতলোকক আমি স্মৰণ কৰিবই লাগিব তেখেতলোকৰ প্ৰচেষ্টাত এই বিদ্যালয়খন গঢ় লৈ উঠিছিল আৰু গঢ় লোৱাৰ কালৰে পৰাই এইবাৰেই প্ৰথম মাত্ৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত অনুত্তীৰ্ণ এজনো শিক্ষাৰ্থী উত্তীৰ্ণ হ'ব পৰা নাই কিন্তু শিক্ষাৰ্থী আছিল মাত্ৰ 3জন আৰু সেই 3জন শিক্ষাৰ্থীৰ ভিতৰত এজনো উত্তীৰ্ণ হ'ব নোৱাৰিলে অসম চৰকাৰে যিটো শিক্ষা বিভাগে যিটো পদক্ষেপ লৈছে সেই পদক্ষেপক আমি আদৰণি জনাইছোঁ তাক আমি কেতিয়াও বিৰোধাচৰণ বা বিৰোধিতা আমি কৰিবলৈ যোৱা নাই কিন্তু প্ৰথমবাৰ হৈছে এইবাৰে প্ৰথম প্ৰতিষ্ঠাকালৰ পৰা প্ৰথম অনুত্তীৰ্ণ হৈছে গতিকে মই ভাবোঁ যিসকল যিবিলাক বিদ্যালয় এবাৰ দুবাৰ তিনিবাৰ চাৰিবাৰলৈকে ফলাফল শূন্য হৈছে তেখেতলোকক অন্য বিদ্যালয়ত চামিল কৰক তাত আমাৰ ক'বলগীয়া একো নাই ভাল পদক্ষেপ কিন্তু আমগুৰিখাৰ উচ্চ মাধ্যমিক বিদ্যালয়খন প্ৰতিষ্ঠাকালৰ পৰা সৰ্বপ্ৰথম এইবাৰে প্ৰথম মানে শূন্য উত্তীৰ্ণ হৈছে গতিকে আমি অসম চৰকাৰক মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ শিক্ষা বিভাগক প্ৰাক্তন ছাত্ৰ হিচাপে বিনম্ৰ অনুৰোধ কৰিছোঁ যে এই আমগুৰিখাত উচ্চ মাধ্যমিক বিদ্যালয়ৰ যিটো সিদ্ধান্ত এই সিদ্ধান্ত যাতে বাতিল কৰক তাৰ বাবে বিনম্ৰ অনুৰোধ জনাইছোঁ হয় নিশ্চিতভাৱে এটা গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে যে প্ৰতিষ্ঠাৰ কালৰ পৰা কিন্তু মাত্ৰ এইবাৰহে 2021-22 বৰ্ষৰ হাইস্কুল শিক্ষান্ত পৰীক্ষা মাত্ৰ এইবাৰহে কিন্তু এজনো কিন্তু শিক্ষাৰ্থী কিন্তু উত্তীৰ্ণ নহ'ল অৰ্থাৎ ফলাফল শূন্য হ'ল আৰু কিন্তু প্ৰতিষ্ঠাৰ কালৰ পৰা মাত্ৰ এইবাৰহে যিহেতু হৈছে আৰু কিছুমান এনে বিদ্যালয় আছে বহুবাৰ কিন্তু তেওঁলোকৰ ফলাফল শূন্য হৈ থাকে আৰু এই বিদ্যালয়খনত প্ৰাক্তন ছাত্ৰগৰাকীয়ে আৰু এটা মন্তব্য প্ৰকাশ কৰিছে যে যিহেতু এইবাৰহে অৰ্থাৎ 2021-22 বৰ্ষতে যিহেতু ফলাফল শূন্য হৈছে সেইবাবে ছাত্ৰ ছাত্ৰী শৈক্ষিক ভৱিষ্যতলৈ চাই আৰু বিদ্যালয়খনৰ গৰিমা ঐতিহ্যলৈ চাই যাতে হিমন্ত বিশ্ব শৰ্মা চৰকাৰখনে যাতে এই সিদ্ধান্ত যাতে বিদ্যালয়খন অন্য বিদ্যালয়ৰ লগত একত্ৰীকৰণ বা সংলগ্ন কৰাৰ যি সিদ্ধান্ত এই সিদ্ধান্ত যাতে বাতিল কৰে তাৰে আহ্বান জনাইছে প্ৰাক্তন ছাত্ৰগৰাকীয়ে